राज्य में चल रहे बेदखल अभियान के विरुद्ध सीपीआईएम ने आज प्रतिवाद कार्यसूची का पालन किया। এই কথাটো আমি আগতে জানিছিলোঁ যে বৰ্তমান যি চৰকাৰ ভাৰতবৰ্ষৰ তথা আমাৰ অসমত চলি আছে এই চৰকাৰখন আৰ এছ এছৰ দ্বাৰা পৰিচালিত এখন চৰকাৰ যিখন চৰকাৰে বিশেষ এটা সম্প্ৰদায়ক লক্ষ্য কৰি লৈ তেওঁলোকৰ ৰাজনীতি ৰাজনৈতিক কাৰ্যকলাপ চলাই আছে আৰু তাৰ অংশ হিচাপে আজি শোণিতপুৰ চতিয়া লংকা কাছাৰ করিমগঞ্জ আদি মূলত ধৰ্মীয় সংখ্যালঘু মানুহখিনিক হাৰাশাস্তি কৰাৰ কাৰণে তেওঁলোকে এই উচ্ছেদ কাৰ্য চলিছে। আমি জানো যে এই ধৰ্মীয় সংখ্যালঘু মানুহখিনি মূলত নদী গৰাখহনীয়া এটা অঞ্চলত বসবাস কৰা মানুহ। এটা সময়ত নদীয়ে তেওঁলোকৰ গৰাখহনীয়াৰ মাধ্যমেদি তেওঁলোকৰ খেতি বাৰীবিলাক নদীত যা যোৱাৰ ফলত তেওঁলোকে সংস্থাপন বিচাৰি বিভিন্ন অঞ্চলত বসবাস কৰি আছে। সেইসকল মানুহৰ এন আৰ চিকে আদি কৰি ভাৰতীয় নাগৰিক হিচাপে যিবিলাক প্ৰমাণ পত্ৰ লাগে আটাইবিলাক প্ৰমাণ পত্ৰই তেওঁলোকৰ আছে। তৎসত্ত্বেও এই চৰকাৰখনে আক্ৰকৰ বলি হৈ এই ধৰ্মীয় সংখ্যালঘু মানুহখিনিক যিধৰণে উচ্ছেদ কৰি তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰিবলৈ বিচাৰিছে তাৰ প্ৰতিবাদত আজি গোটেই অসমজুৰি আমি ভাৰতৰ কমিউনিষ্ট মাৰ্কছবাদীয়ে এই প্ৰতিবাদী কাৰ্যসূচী সংঘটিত কৰিছোঁ আৰু তাৰে অংশ হিচাপে আমি এই বালাপাৰা অঞ্চলতো এই কাৰ্য সংঘটিত কৰিছোঁ। আমি সকীয়াই দিব বিচাৰিছোঁ যে গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এখন চৰকাৰে সকলো শ্ৰেণীৰ মানুহক নিৰাপত্তা জীৱন সম্পত্তি নিৰাপত্তা দিম বুলি প্ৰতিশ্ৰুতি ৰক্ষা কৰি প্ৰতিশ্ৰুতি দি তেওঁলোকে শপত লৈ চৰকাৰ গঠন কৰিছে তেওঁলোকৰ সেই প্ৰতিশ্ৰুতি সাংবিধানিক প্ৰতিশ্ৰুতি ৰক্ষা কৰক অন্যথা ইয়াৰ পিছত এই ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্কছবাদীয়ে ইয়াতকৈ অধিক তীব্ৰ আন্দোলন গঢ়িবলৈ বাধ্য ৰাখিব তাৰ কাৰণে দগৰীয়া হ'ব অদূৰ ভৱিষ্যতে এই বিজেপি চৰকাৰখন এই অকিয়নীয়া চৰকাৰখনক দিব বিচাৰিছোঁ।